বহুতৰে বাবে আদৰ্শ গহপুৰৰ দহজন যুৱক প্ৰাণ পাই উঠিছে এখন মিশ্ৰিত কৃষিপামে। গহপুৰৰ দহজন যুৱকৰ একক প্ৰচেষ্টাত গঢ়ি উঠিছে কৃষিপাম। এশ বিঘা ভূমিত কৰা হৈছে এই কৃষিপামখন। পুখুৰীত মৎস্য পালনৰ লগতে হাঁহ মুৰ্গী ছাগলী আদি পোহপালনেৰে গহপুৰ বিশ্বনাথ লখিমপুৰৰ লগতে অৰুণাচলৰ বজাৰখন চাহিদা অনুযায়ী দখলৰ প্ৰচেষ্টা চলোৱা হৈছে। ফাৰ্ম বয় ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী নামেৰে পৰৱৰ্তী সময়ত 300 জন ক্ষুদ্ৰ আৰু মজলীয়া খেতিয়কক সংযুক্ত কৰি আগুৱাই নিয়াৰ আঁচনি গ্ৰহণ কৰিছে 10 জন উদ্যমী যুৱকে। এটা ইণ্টিগ্ৰেটেড ফাৰ্মিং প্ৰজেক্ট। আমাৰ ইয়াতে মাছ আছে, মেইনলি আমাৰ মুখ্য খেতিটো মীন পালন, লগতে ইয়াত হাঁহ আছে, মুৰ্গী আছে আৰু ছাগলী আছে। গতিকে আমাৰ মানে কি, আমি ভাবিছোঁ যে ইয়াত আমাৰ প্ৰডাকশ্যনটো যথেষ্ট ঠিকে আছে, ভালেই এতিয়া আশাপ্ৰদ। আৰু আমাৰ এতিয়া মাছৰ ভালেখিনি জেগাত অৰ্ডাৰ আছে, লখিমপুৰৰ ফালে গৈছে, ইটানগৰলৈ গৈছে, এনেকৈ আমাৰ চবতে হৈছে মাৰ্কেটটো। কিমান যুৱক আপোনালোকৰ এই ফাৰ্মখনত জড়িত হৈ আছে এতিয়া? আমাৰ ইয়াত 28 জন যুৱক প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে কাম কৰি আছে। আৰু আমাৰ টাৰ্গেট হ'ল কি, আমি অহা বছৰটো 2022 বৰ্ষত 300ৰ পৰা 500 স্থানীয় খেতিয়ক লৈ আমি কাম কৰি যোৱা। নতুন বছৰত নতুন আশা, আশাৰ বতৰা কঢ়িয়াইছে দুগৰাকী যুৱকে কৃত্ৰিম পদ্ধতিৰে মৎস্য পালন। কৃত্ৰিম পদ্ধতিৰে মৎস্য পালন কৰি এক আদৰ্শৰ সৃষ্টি কৰিছে মংগলদৈৰ ডাকচকীৰ যুৱক মিণ্টু চহৰীয়া আৰু ডিব্ৰুগড়ৰ যুৱক অভিনৱ কোঁৱৰে। ঘৰতে সৰু সৰু টেংকী নিৰ্মাণ কৰি কাৱৈ আৰু শিঙি মাছ উৎপাদন কৰিছে যুৱক দুজনে। ডাঙৰ পুখুৰী নহ'লেও যে মৎস্য পালন কৰিব পাৰি তাক প্ৰমাণ কৰি দেখুৱাইছে এই দুয়োগৰাকী যুৱকে। কেৱল মাছ উৎপাদনেই নহয়, মাছৰ লগতে কাঠফুলা আৰু গাহৰি পালনৰো ব্যৱস্থা কৰিছে সৰবৰাহী যুৱকদ্বয়ে। তো আমি দুজনে লগ লাগি পেলাই ভাবিলোঁ যে কিয়নো আমি 21 বছৰতে আমি ষ্টাৰ্ট কৰোঁ, বছৰ শেষতে আমি আৰম্ভণি কৰিলোঁ আমি নিজৰ ফাৰ্মিংটো। চ' এতিয়া আমাৰ এইটোৱে ক'ব বিচাৰোঁ, যিহেতু আমাৰ এতিয়া বেছিদিন হোৱা নাই, এইটোৱে ক'ব বিচাৰোঁ যে লোকেল ইউথবিলাক যিমান আছে, তেওঁলোকে যিমান চাইণ্টিফিক নলেজ ফাৰ্মিংবিলাক যিমান আছে সেইবিলাকৰ ওপৰত মোৰ মতে এক্সপ্ল'ৰ কৰিব লাগে। নলবাৰীত বিল জলাশয়ত অসমীয়া গিৰি মৎস্য পালনেৰে স্বাৱলম্বিতাৰ পথ মুকলি। নলবাৰীত মৎস্য বিপ্লৱেৰে স্বাৱলম্বিতাৰ নিদৰ্শন এডল অসমীয়াৰ। বিলৰ মাটি লিজত লৈ চলাইছে স্বনিৰ্ভৰশীলতাৰ আন্দোলন। নলবাৰীৰ মোকালমুৱাৰ কেকানকুচি গাঁৱৰ কেইজনমান যুৱকে গঢ়িছে মৎস্য বিপ্লৱ। কেকানকুচিৰ বাটামৰা দুৰামৰা বিলত সূচনা হৈছে এই মৎস্য বিপ্লৱৰ। পথাৰো আমাৰ বজাৰো আমাৰ শ্লোগানেৰে কুলেন দাস আবিদ আলিহঁতে আৰম্ভ কৰিছিল প্ৰকৃত অসমীয়াগিৰি। উজনিৰ দিব্যজ্যোতি বৰুৱাৰ নেতৃত্বত নামনিৰ বাটামৰাৰ দুৰামৰা বিলত 300 বিঘা ভূমিত চলিছে এতিয়া অসমীয়াগিৰি, চলিছে অসমীয়াৰ আধিপত্য। 19 চনৰ আমি এইখন বিল দেই, এইটুকুৰা জেগা আমি 2019 চনৰ 28 ফেব্ৰুৱাৰী দিনাখন প্ৰথম আমি ইয়াত মানে এক্সকাভেটৰ ইউজ কৰিছিলোঁ। এই গোটেই জেগাবিলাক আচলতে বিল আছিলে, বিলখন আপোনাৰ কুলেন দাস বুলি এজন মানুহৰ নামত আছে, তাৰ লগতে আবেদ আলী ইয়াৰ লোকেল, তেওঁ ইয়াৰ মানে নিজেই জড়িত হৈ পেলাই কাম কৰি আছিলে। আমি ক'লোঁ যে বিলখন এনেকৈ পৰি থকাতকৈ আমি যদি ইয়াক যদি এটা পাৰ চাৰ বান্ধি যদি ঠিক কৰিব পাৰোঁ, সেই সময়ত গভৰ্ণমেণ্টৰ ফালৰ পৰা এটা আঁচনি আছিলে যে আপোনালোকে বিলখন হয়তো বান্ধি ল'ব পাৰে। ব্যুৰো ইনপুটৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, ইছান নিউজ।